মই এটা কথা মই ৰাজনৈতিক ব্যক্তি নহয় যদিও মই এটা কথা দেখিলোঁ অলপ দিনৰ আগত মই মাত মতা নাই কাৰণ মাত মাতবলগীয়া বহুত মানুহ আছিল তেখেতসকলে মাত মাতিব বুলি ভাবিছিলোঁ কিন্তু কোনেও মাত মমতা দেখি মাত মাতিবলৈ বাধ্য হৈছোঁ শিৱসাগৰ ঐতিহাসিকভাৱে এটা বিশেষ সম্প্ৰদায়ৰ বসতিস্থল বিশেষ সম্প্ৰদায় মানে কাৰ কথা কৈছোঁ সৰ্বদেউ চাউলুং চুকাফাই ইয়াত ৰাজধানী পাতিছিলি তাহানি পুৰণি ৰং চৰাইদেউ তাৰপিছত ৰংপুৰ ছশ বছৰ ধৰি অসমৰ ৰাজধানী আছিল আৰু ইয়াত আহোম সম্প্ৰদায়ৰ সংখ্যাগৰিষ্ঠতা আছিল গতিকে ইয়াৰ জিলা পৰিষদখন গঠন কৰোঁতে ইয়াত ৰিজাৰ্ভেশ্যন কৰা বুলি শুনিছোঁ সেই ক্ষেত্ৰত গোটেই শিৱসাগৰবাসীয়ে আচলতে মাত মতা উচিত আছিল সেইটো এটা ভুল পদক্ষেপ হৈছে আমি যদিও অসমীয়া মহাজাতিৰ অংশ কিন্তু প্ৰত্যেকটো জাতিৰে নিজা নিজা ৰাজনৈতিক সামাজিক অৰ্থনৈতিক আকাংক্ষা আছে আছিলে আৰু থকা উচিত বড়ো জাতি যিদৰে আছে মৰাণ জনগোষ্ঠীৰ থাকিব মটক জনগোষ্ঠীৰ থাকিব চুতীয়া জনগোষ্ঠীৰ থাকিব টাই আহোমৰ থাকিব ব্ৰাহ্মীণৰ থাকিব কায়স্থৰ থাকিব কলিতাৰ থাকিব আমাৰ এছ চি এছ টিৰ থাকিব মিচিঙৰ থাকিব সকলোৰে থকা উচিত সকলোৱে থাকিব লাগে আৰু সকলোৰে ৰাজনৈতিক অধিকাৰ সুৰক্ষিত কৰিবলৈতো আমি চৰকাৰ নিৰ্বাচন কৰোঁ গতিকে সকলোৱে এই কথাটো খুব সন্তোষজনক এটা মীমাংসাৰ দিশলৈ আহিব লাগে নহ'লে অনাগত দিনত প্ৰতিটো জাতি জনগোষ্ঠীৰ মাজত বিভিন্ন ধৰণৰ মানে বিভেদৰ সৃষ্টি হ'ব সদৌ শেষত আমাৰ শিৱসাগৰৰ খিলঞ্জীয়া মোৰ গৰীয়া আমি কেকা বুলি কওঁ কেকাসকলক অনুৰোধ জনাইছোঁ আপোনালোকেও নিজাকৈ পদক্ষেপ লওক পদক্ষেপ গ্ৰহণ কৰক কাৰণ আপোনালোকতকৈ ভালকৈ বাংলাদেশী কোনেও চিনিব নোৱাৰে গতিকে আপোনালোকেও পদক্ষেপ লওক আটাইসকল বহক বহি জিলা উপায়ুক্তৰ লগত জিলা প্ৰশাসনৰ লগত আলোচনা কৰি কিবা যদি কৰিবলগীয়া আছে কিবা যদি প্ৰতিকাৰমূলক ব্যৱস্থা ল'ব লগা আছে আপোনালোকেও গ্ৰহণ কৰক আপোনালোকো সাত সাপতি বহি নাথাকিব নহ'লে পানী ওপৰ পাবগৈ